কলাগুৰু বিষ্ণুৰাভা দেৱে লিখা কবিতা হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ কবিতাটো মই আবৃত্তি কৰিবলৈ লৈছোঁ। হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ, তোৰ অৱনত শিৰ, অতলীন তই আছিলি সুসুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজিয়েই নতুন যুগত তই জাগ্ৰত। হেৰো অগণি যুগৰ ৰঙা ফিৰিঙঠি শিকা, জল উঠ আংকাৰী বৃদ্ধ কপালৰ ৰক্ত চন্দ কলা ৰেখা, তুলিল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং কাৰাৰ কপাল শত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ, এই ৰাম নয়নাভিৰাম কৃষক জনক সূতা, গোসানী লক্ষ্মী সীতা তোৰ অভিশ্ৰিত, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি কতৰু সংহাৰী, ফুকি পাঞ্চজন্য প্ৰলয় ধ্বনিৰে দশদিশ পৰিপূৰ্ণ, শোষকৰ দল কৰ শূন্য। তই সৰ্বসাচী নৱ বেহুৰুচি, অৰ্জুনৰ বিজয়ী গান্ধীৰ বাহুৰ বলেৰে তুলিল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ, মধ্যম পাণ্ডৱ সম সংকুচিবৰ। আলীয় ভংগীত বহি তোৰ প্ৰলয়ংকৰ পাৰ, পুৰণি নৰক্ষেত্ৰ পৰিচুৰমাৰ সৰজ নৱ ধৰ্মক্ষেত্ৰ বুকুত ধৰাৰ। এই অগ্নিগিৰি অগণি উগাৰি জ্বলা শত লক্ষ পাপ অন্নসন হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা, উৰ্মিময় মহাবিশালতা। ধন্যবাদ।